বন্ধু বান্ধৱীসকল, চ'ত মাহ চলি আছে। এই চ'ত মাহক কোৱা হয় লক্ষ্মী মাহ। আমি সকলোৱে জানো যে এই মাহত এনে কিছু বিধি নিষেধ আছে যিবোৰ প্ৰত্যেক গৃহস্থই মানি চলাটো দৰকাৰী, অন্যথা আমাৰ আগন্তুক বৰ্ষটো কুশলে পাৰ নহ'ব। এই নীতি নিয়ম অনুসৰি আজি আমি এনে কেইটামান বস্তুৰ বিষয়ে আলোচনা কৰিম যিবোৰ বস্তু এই মাহত আনক ধাৰ দিয়া একেবাৰে উচিত নহয়। যদি দিয়ে আৰু বহাগৰ আগে আগে ঘূৰাই নাপায় তেতে ঘটিব আপোনাৰ চৰম বিপত্তি। এই বস্তুবোৰ যদি আপুনি আনক দিয়ে তেন্তে আপোনাৰ ঘৰৰ লক্ষ্মী তেওঁৰ ঘৰলৈ গুচি যাব। আহকচোন জানো আজি ইয়াৰ বিষয়ে। প্ৰথম বস্তুটো হ'ল যিটো চ'ত মাহত আনক ধাৰ দিয়া একেবাৰে উচিত নহয়, সেয়া হ'ল চাউল। চ'ত মাহত চাউল কাকো ধাৰ নিদিব। এই মাহত যদি আপুনি ধাৰ দিয়ে আৰু চ'ত মাহ শেষ হোৱাৰ আগতেই যদি ঘূৰাই নাপায় তেন্তে ঘটিব চৰম বিপত্তি। আপোনালোকে জানেই যে মা লক্ষ্মী চাউলৰ মাজত অৱস্থান কৰে। মা লক্ষ্মী সকলো দ্ৰব্যৰ মাজতেই অৱস্থান কৰে। গতিকে যদি চাউল আপুনি ধাৰ দিয়ে আৰু সেই চাউল ঘূৰাই নাপায় তেন্তে আপোনাৰ বিপদ ঘটিব পাৰে। দ্বিতীয় বস্তুটো হ'ল অৰ্থ। এই মাহত অৰ্থ কাকো ধাৰলৈ নিদিব। যাৰ যি সঞ্চিত ধন আছে এই মাহত নিজৰ লগত ৰখাটোৱে উত্তম। দেখিব এই মাহত অৰ্থৰ লেনদেন একেবাৰে কম হয়। যদি আপুনি এই মাহত কাৰোবাক ধাৰ দিয়ে আৰু সেই ধাৰ ঘূৰাই নাপায় তেন্তে আগন্তুক বৰ্ষটো আপোনাৰ ভালদৰে পাৰ নহ'ব। তৃতীয় বস্তুটো হ'ল তাম বা পিতলৰ যিকোনো বস্তু। এই মাহত তাম বা পিতলৰ তৈয়াৰী যিকোনো বাচন বৰ্তন আনক ধাৰলৈ দিয়া অনুচিত, কাৰণ এই বিশুদ্ধ ধাতুৰে নিৰ্মাণ কৰা বাচন বৰ্তন পূজা অৰ্চনাত ব্যৱহাৰ কৰা হয়। এই ধাতুত আছে পজিটিভ শক্তি যি আপোনাৰ ঘৰৰ বাস্তু দোষ দূৰ কৰে। গতিকে আপুনি যদি ঘৰৰ বাস্তু দোষ দূৰ কৰিব বিচাৰে তথা জীৱনত উন্নতি কৰিব বিচাৰে তেন্তে এই মাহত তাম পিতলৰ বস্তু ঘৰৰ পৰা কেতিয়াও বাহিৰ নকৰিব। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। ধন্যবাদ।